সন্ধিয়াৰ অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে ৰন্ন দাস ৰাজ্যজুৰি পৰম্পৰাগত ৰীতি নীতিৰে গুৰু ধনৰ শ্ৰীবৃদ্ধি কামনা কৰি গৰু বিহু পালন অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহু উপলক্ষে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উখল মাখল পৰিৱেশ প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণিলৈ তিনিদিন বাকী থকা অৱস্থাত ৰাজ্যত ৰাজনৈতিক দলসমূহৰ প্ৰচাৰ শীৰ্ষ পৰ্যায়ত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নাগালেণ্ডত নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ কৰে লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত বিভিন্ন জিলাত ভোটদাতাত সজাগ কৰাৰ বাবে প্ৰশাসনৰ ব্যাপক কাৰ্যসূচী আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ মোহালীত হ'বলগীয়া এখন খেলত পঞ্জাৱ কিংছ আৰু ৰাজস্থান ৰয়েলছ মুখামুখি অসমীয়াৰ পাপতি হাউন ৰঙালী বিহুৰ আজি প্ৰথম দিন কৃষিৰ বাবে অপৰিহাৰ্য গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি অসমৰ জাতীয় উৎসৱ বহাগ বিহুৰ প্ৰথম দিনটো গৰু বিহু হিচাপে পালন কৰা হয় এই উপলক্ষে আজি পুৱাৰে পৰা নৈৰ ঘাট আৰু খাল বিলসমূহত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ইফালে বিগত বৰ্ষৰ দৰে বহাগক আদৰিবলৈ এইবাৰো সদৌ গুৱাহাটী ছাত্ৰ সন্থাই জছখেলপথাৰত মুকলি বিহুৰ আয়োজন কৰিছে দিনৰ দহ বজাত বিশিষ্ট সংগীতজ্ঞ প্ৰশান্ত বৰদলৈয়ে বিহু পতাকা উত্তোলনেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰে এই অনুষ্ঠানত ৰাজ্যখনৰ কেইবাটাও হুঁচৰি দলে অংশগ্ৰহণ কৰে ইয়াৰ লগতে সমাজ জীৱনলৈ প্ৰভূত বৰঙণি আগবঢ়োৱা কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক এই অনুষ্ঠানত সম্বৰ্ধনা জ্ঞাপন কৰা হয় ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনীয়েও আজিৰে পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে লতাশীল খেলপথাৰত ৰঙালী বিহুৰ আয়োজন কৰিছে উদ্যোক্তাসকলে জনোৱা অনুসৰি ৰঙালী বিহু অনুষ্ঠানত আজি সাংস্কৃতিক শোভাযাত্ৰা বিহু পতাকা উত্তোলন দিহানাম প্ৰতিযোগিতা আদি অনুষ্ঠিত হ'ব গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত আজি উলহ মালহেৰে গৰু বিহু পালন কৰা হয় জিলাখনৰ আগিয়া শিমলীতোলা ৰংজুলি ধূপধৰা কৃষ্ণা আদি অঞ্চলত গৰু বিহু উপলক্ষে ব্যাপক উৎসাহ উদ্দীপনা দেখা যায় জিলাখনৰ বিভিন্ন ঠাইত ৰাইজে সমূহীয়াভাৱে গৰু গা ধোৱাই গৰু বিহু পালন কৰে কামৰূপ জিলাৰ বিভিন্ন স্থানতো পুৱাই মাহ হালধিৰে গৰুক নোৱাই ধোৱাই গৰু বিহু উদযাপন কৰা হয় জিলাখনৰ জয়ন্তীপুৰ কেকেনিকুছি আদি ঠাইৰ লগতে কলহী জলজলি আদি নৈৰ পাৰত সমূহীয়াভাৱে গৰু গা ধোৱা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে চিৰাং জিলাত বিজনী ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত ছোৱালী হাইস্কুল খেলপথাৰত চাৰিদিনীয়াকৈ বৰ্ণিল কাৰ্যসূচীৰে ৰঙালী বিহুৰ আয়োজন কৰা হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰে সমনয় ক্ষেত্ৰ বিজনীত ৰঙালী বিহুৰ লগতে বড়ো সমাজৰ ৰং জালী বৈচাগু আৰু কোচ ৰাজবংশীসকলৰ বিচোৱা উৎসৱৰ আয়োজন কৰা হৈছে শাক খোৱাৰ পৰম্পৰা ৰক্ষা কৰিবলৈ গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত স্থানীয় বজাৰসমূহ থলুৱা শাক পাতিৰে ভৰি পৰা দেখা যায় উল্লেখযোগ্য যে বড়োসকলৰ মাজতো বিশেষভাৱে লক্ষণীয় এই পৰম্পৰাৰ অংশ হিচাপে কোকৰাঝাৰৰ বজাৰসমূহ বিভিন্ন ঔষধি গুণযুক্ত শাক কিনিবলৈ ক্ৰেতাৰ ভিৰ পৰিলক্ষিত হয় ইফালে কোকৰাঝাৰ জিলাৰ বাওখুঙৰী পাহাৰত আজি সংক্ৰান্তি উপলক্ষে বৈশাগু উৎসৱৰ শুভাৰম্ভ কৰা হয় এই অনুষ্ঠানত পৰম্পৰা অনুযায়ী বাওখুঙৰী পাহাৰ আৰোহণ কাৰ্যসূচীও সম্পন্ন হয় বাক্সা জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে তামুলপুৰতো উলহ মালহেৰে গৰু বিহু পালন কৰা হয় শিৱসাগৰ জিলাত গৰু বিহু উপলক্ষে আজি সদৌ অসম ভিত্তিত কণী যুঁজ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় পৰম্পৰাগত খেল ধেমালিৰ ব্যৱহাৰিক সংৰক্ষণৰ উদ্দেশ্যে মুক্তিনাথ চাৰিআলিত আয়োজিত এই প্ৰতিযোগিতাই এইবাৰ ত্ৰিছ বছৰত ভৰি দিছে চাৰিদেউ জিলাতো গোধনৰ স্থিঅদ্ধি কামনাৰে ৰাইজে কাহিলী পোৱাতে মাহ হালধিৰে নোৱাই ধোৱাই গৰু বিহু পালন কৰে ইয়াৰ পাছত জ্যেষ্ঠ আৰু কনিষ্ঠসকল একত্ৰিত হৈ কণী যুঁজত অংশগ্ৰহণ কৰাৰ লগতে আমৰলি পৰুৱাৰ টোপ আৰু এশ এবিধ শাক বিচৰাকে ধৰি পৰম্পৰাৰে উলহ মালহেৰে বিহু পালন কৰে এই সন্দৰ্ভত আমাক জনাইছে আমাৰ সংবাদদাতা নবুল কোঁৱৰে আজি গৰু বিহু চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনাই পুৱাৰ পৰাই অসমীয়াৰ প্ৰাণৰ স্পন্দন ৰঙালী বিহুটো আৰম্ভ হয় সমগ্ৰ অসমৰ লগতে চৰাইদেউ জিলাতো গাঁৱে গাঁৱে গৃহস্থই কাহিলী পুৱাতে উঠি গোধনৰ শ্ৰীবৃদ্ধি কামনাৰে মাহ হালধিৰে নোৱাই ধোৱাই গৰু বিহু পালনেৰে আনন্দত মতলি হৈ পৰিছে আনহাতে মথুৰাপুৰ গাঁৱৰ ৰাইজে একত্ৰিত হৈ পুৱাতেই নিজৰ গৰু পথাৰ বিল খাল আদি লৈ নিয়াৰ পাছত পৰম্পৰাগতভাৱে গৰুৰ গা ধোৱা কাৰ্য সম্পন্ন কৰে গৃহস্থই লাও বেঙেনা কেৰেলা থেকেৰা হালধি আদি বাঁহৰ গাঁঠিলৈ দীঘলতি মাখিয়তীৰে গৰুৰ শুবাই গালৈ পানী ছটিয়াই লাও বেঙেনা মাৰি গোধৰণৰ শ্ৰীবৃদ্ধি কামনা কৰি পৰম্পৰাখিনি সম্পাদন কৰা দেখা যায় জ্যেষ্ঠ কনিষ্ঠসকলে একগোট হৈ পৰম্পৰা ৰক্ষা কৰি কণী যুঁজত অংশগ্ৰহণ কৰা আমলৰি পৰুৱা এশ এবিধ শাক বিচৰাকে ধৰি গৰু বিহুৰ পৰম্পৰাখিনি সম্পাদন কৰাৰ লগতে গৰু বিহুৰ দিনাই শিশুসকলে চতালে চোতালে বিহু গাই বছৰটোৰ কুশল মংগল কামনাৰে গৃহস্থৰ আশীৰ্বাদ প্ৰদান কৰা পৰিলক্ষিত হয় শোণিতপুৰ জিলাতো তেজপুৰৰ কাষৰ দীপুটা নৈৰ সমীপৰ ঘাটত ঊনৈছশ এঘাৰ চনৰ পৰা আয়োজিত সমূহীয়া বিহু অনুষ্ঠান উপলক্ষে অঞ্চলটোত উৎসৱ মুখৰ পৰিৱেশে বিৰাজ কৰে বড়ো জনগোষ্ঠীৰ ৰঙালী উৎসৱ বৈশাগো শোণিতপুৰ জিলা বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত বেলশিৰি বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয় একেদৰে ঢেকীয়াজুলী সমষ্টি শিঙৰীত অসম নেপালী সাহিত্য সভাই বৈশাগ আৰু ৰঙালী বিহুৰ সৈতে সংগতি ৰাখি সাহিত্য ভেলা শীৰ্ষক কাৰ্যসূচীৰ আয়োজন কৰে মাজুলীতো স্থানীয় ৰাইজে পৰম্পৰা ৰক্ষা কৰি গৰু নোৱাই ধোৱাই চাদৰ ধেমালি কৰি গৰু বিহু পালন কৰে তিনিচুকীয়া জিলাৰ বিভিন্ন স্থানত পৰম্পৰাগতভাৱে গৰুক গা ধোৱাৰ লগতে কণী যুঁজ প্ৰতিযোগিতা অনুষ্ঠিত হয় কাইলৈ তিনিচুকীয়া চলিহা নগৰ খেলপথাৰত জিলা ছাত্ৰ সন্থাই মুকলি বিহুৰ আয়োজন কৰে মুকলি বিহুত মৰাণ মটক আহোম চুতীয়া নেপালী সৰুণোৱাল কছাৰী চাহ জনগোষ্ঠীকে ধৰি বিভিন্ন জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰা হ'ব আনহাতে কাইলৈ পৰম্পৰা অনুসৰি অসমীয়া নৱবৰ্ষৰ প্ৰথম দিনটো মানুহৰ বিহু হিচাপে পালন কৰা হ'ব মানুহৰ বিহু দিনা হেঁপাহৰ বিহুৱান লৈ বছৰটোৰ বাবে ৰাজ্যবাসীয়ে পৰস্পৰৰ কুশল কামনা কৰিব প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণিলৈ মাজত মাথো তিনিটা দিন বাকী থকা অৱস্থাত ৰাজনৈতিক দলসমূহৰ প্ৰচাৰ অভিযান শীৰ্ষ পৰ্যায়ত উপনীত হৈছে বিভিন্ন ৰাজনৈতিক দলৰ তাৰকা প্ৰচাৰকসকলে ভোটদাতাক আকৰ্ষিত কৰাৰ উদ্দেশ্যে কেইবাটাও নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ কৰিছে বিজেপিৰ জ্যেষ্ঠ নেতা তথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি তিনিচুকীয়া জিলাত লখিমপুৰ লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ প্ৰচাৰ চলায় মুখ্যমন্ত্ৰীগৰাকীয়ে সমষ্টিটোৰ অন্তৰ্গত কাকপথাৰ ৰাজহুৱা খেলপথাৰত নিৰ্বাচনী সভাত অংশ লয় ডঃ শৰ্মাই দিহপুৰীয়াত দলীয় প্ৰাৰ্থীগৰাকীৰ হৈ বিজয় সংকল্প সমাৱেশত অংশ লয় অসমৰ সৰ্বাম্মক বিকাশৰ দিশত আগবঢ়াই লৈ গৈ দেশৰ ভিতৰত অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত কৰোৱাৰ বাবে জনসাধাৰণে পুনৰবাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীক জয় কৰিব বুলি মুখ্যমন্ত্ৰীয়ে নিজৰ ভাষণত আশা প্ৰকাশ কৰিছে ডিব্ৰুগড় সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে আজি তিনিচুকীয়া প্ৰচাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে সমষ্টিটোৰ বিৰোধী ঐক্য মঞ্চৰ সমৰ্থিত প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়েও আজি ডিব্ৰুগড় জিলাৰ বিভিন্ন অঞ্চলত প্ৰচাৰ চলায় বজালী জিলাৰ হলংবাৰী বজাৰত আজি মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ সমৰ্থনত এখন প্ৰচাৰ সভাত অংশ লয় ইপিনে অহা সোতৰ এপ্ৰিলত নলবাৰীত হ'বলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচাৰ সভাৰ প্ৰস্তুতিৰ অংশ হিচাপে আজি বৰপেটাত বিজেপি আৰু অসম গণ পৰিষদৰ এখন প্ৰস্তুতি সভা অনুষ্ঠিত হয় বৰপেটা আৰু দৰং ওদালগুৰি সমষ্টি সামৰি প্ৰধানমন্ত্ৰীৰ এই সভাৰ আয়োজন কৰা হৈছে সন্মিলিত বিৰোধী ঐক্য মঞ্চৰ যোৰহাট সমষ্টিৰ প্ৰাৰ্থী তথা কংগ্ৰেছ দলৰ নেতা গৌৰৱ গগৈয়ে আজি শিৱসাগৰ জিলাৰ বিভিন্ন অঞ্চলত প্ৰচাৰ চলাইছে ৰাজ্যখনৰ বিভিন্ন ঠাইত আজি তিনিটা পৰ্যায়ত হ'বলগীয়া নিৰ্বাচনৰ বাবে এ আই ইউ ডি এফ তৃণমূল কংগ্ৰেছ আম আদমী পাৰ্টীকে ধৰি অন্যান্য ৰাজনৈতিক দলসমূহেও প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সমগ্ৰ দেশজুৰি ৰাজনৈতিক দলসমূহে ব্যাপক ৰূপত প্ৰচাৰ অভিযান চলাইছে বিভিন্ন দলৰ তাৰকা প্ৰচাৰকৰ উপস্থিতিত ৰাজনৈতিক দলসমূহৰ প্ৰচাৰ আকৰ্ষণীয় হৈ উঠিছে প্ৰথম পৰ্যায়ত সোতৰখন ৰাজ্য আৰু চাৰিটা কেন্দ্ৰীয় শাসিত অঞ্চলৰ এশ দুখন লোকসভা আসনৰ বাবে নিৰ্বাচন হ'ব তদুপৰি ছিক্কিমৰ বত্ৰিশখন আৰু অৰুণাচল প্ৰদেশৰ ষাঠিখন বিধানসভা আসনৰ বাবে এই পৰ্যায়ত ঊনৈছ এপ্ৰিলত ভোটগ্ৰহণ কৰা হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই আজি নাগালেণ্ডত এটা নিৰ্বাচনী সমাৱেশত অংশ লয় নিজৰ ভাষণত তেওঁ কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূবক দক্ষিণ আৰু পূব এছিয়াৰ প্ৰৱেশদ্বাৰ হিচাপে গঢ়ি তুলিবলৈ পৰিকল্পনা লৈছে ৰাজ্যখনত পিপলছ ডেমক্ৰেটিক এলায়েঞ্চৰ প্ৰাৰ্থী ডঃ চুম্বেন মুৰীৰ সমৰ্থনত প্ৰচাৰ চলাই শ্ৰীনাড্ডাই কয় যে বিজেপি চৰকাৰৰ শাসনকালত উত্তৰ পূৰ্বাঞ্চল উগ্ৰপন্থী সমস্যাৰ পৰা প্ৰায়মুক্ত হৈছে আৰু এঘাৰখন শান্তি চুক্তি স্বাক্ষৰ কৰা হৈছে ইফালে কন্যাকুমাৰীত বিজেপিৰ জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহে এটা ৰোড খ্বত অংশগ্ৰহণ কৰি কয় যে বিজেপিয়ে এখন উন্নত ভাৰতৰ লক্ষ্যৰে সমাজৰ সকলো স্তৰৰ লোকৰ কল্যাণৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে জ্যেষ্ঠ বিজেপি নেত্ৰী নিৰ্মলা সীতাৰমণে আজি থানজাপুৰত নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে ইপিনে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে আজি মোৰাদাবাদত আয়োজিত অনুষ্ঠানত অংশ লৈ কয় যে বিশ্বমানৰ আন্তঃগাঁথনিৰে ভাৰত সম্প্ৰতি গোলকীয় নেতৃত্ব প্ৰদানৰ দিশে অগ্ৰসৰ হৈছে উত্তৰাখণ্ডৰ ৰামনগৰত নিৰ্বাচনী সভাত অংশ লৈ কংগ্ৰেছ দলৰ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে বিজেপি চৰকাৰক সমালোচনা কৰি কয় যে চৰকাৰখনৰ কাৰ্যকলাপ প্টল ডিজেল গেছ চিলিণ্ডাৰকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ অভাৱনীয় মূল্য বৃদ্ধি হৈছে দলৰ নেতা ৰাহুল গান্ধীয়েও আজি মহাৰাট্টৰ ভাণ্ডাৰা দণ্ডিয়া লোকসভা সমষ্টিত নিৰ্বাচনী সমাৱেশত অংশ লয় দুদিনীয়া নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীৰে অসমলৈ অহা পঞ্জাৱৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ নেতা ভগৱান মানে আজি শোণিতপুৰ সমষ্টিৰ দলীয় প্ৰাৰ্থীগৰাকীৰ হৈ ৰোড খত অংশ লয় নিজৰ ভাষণত নেতাগৰাকীয়ে কয় যে অসমৰ ৰাইজে এইবাৰ বিপ্লৱী আৰু সত্যনিষ্ঠ দলক নিৰ্বাচন কৰিব ইফালে অহা সপ্তাহত ৰাজ্যখনত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহিব কংগ্ৰেছ দলৰ নেতা ৰাহুল গান্ধীয়ে যোৰহাট আৰু ডিব্ৰুগড়ৰ কংগ্ৰেছ তথা সন্মিলিত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলোৱাৰ কথা একেদৰে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে ষোল্ল এপ্ৰিলত ৰাজ্যখনত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ কাৰ্যসূচীত অংশ ল'ব শক্তিৰে নিৰ্মাণ কৰক সুস্থ গণতন্ত্ৰ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত অহা ঊনৈছ এপ্ৰিলত পুৱা সাত বজাৰ পৰা বিয়লি পাঁচ বজাৰ ভিতৰত কাজিৰঙা শোণিতপুৰ লখিমপুৰ ডিব্ৰুগড় আৰু যোৰহাটত হ'বলগীয়া ভোটগ্ৰহণত গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি শক্তিশালী গণতন্ত্ৰৰ অংশীদাৰ হওক সমাগত লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত ভোটাৰসকলৰ মাজত সজাগতা বৃদ্ধি কৰিবলৈ বিভিন্ন জিলাৰ প্ৰণালীবদ্ধ ভোটাৰ শিক্ষা আৰু নিৰ্বাচনী অংশগ্ৰহণ কোষসমূহৰ উদ্যোগত সজাগতামূলক সভাৰ আয়োজন কৰা হয় গোলাঘাট জিলাৰ হাবিয়াল প্ৰাথমিক বিদ্যালয়ত আয়োজন কৰা এখন সভাত নিৰ্বাচন আয়োগৰ ৰাজ্যিক আইকন পেৰাচাইট্টিষ্ট ৰাকেশ মণিকে অংশগ্ৰহণ কৰে সভাত অংশগ্ৰহণ কৰি গোলাঘাট জিলাৰ অতিৰিক্ত আয়ুক্তই ভোটদানৰ গুৰুত্বৰ বিষয়ে সমগতসকলক অৱগত কৰিছে অহা ঊনৈছ এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণত ভোটদানৰ হাৰ বৃদ্ধি কৰাৰ লক্ষ্যৰে আয়োজন কৰা এই সভাখনত শ্ৰীবণিকে নতুন ভোটাৰসকলক ভোটদানৰ বাবে আগবাঢ়ি আহিবলৈ আহান জনায় পেৰা চাইক্লিষ্টগৰাকীয়ে ভাৰতীয় নিৰ্বাচন আয়োগৰ একাধিক মোবাইল এপ আৰু ৱেবছাইটৰ বিষয়েও উল্লেখ কৰে ইয়াৰ লগতে এক নম্বৰ বেটিয়নী প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণতো এখন সজাগতা সভা অনুষ্ঠিত হ'ব আনহাতে লোকসভা নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰাৰ বাবে গোৱালপাৰা জিলা প্ৰশাসনেও আজি আৰক্ষীসকলৰ কাৰণে দিনজোৰা কাৰ্যসূচীৰ এটা প্ৰশিক্ষণ কাৰ্যসূচীৰ আয়োজন কৰিছে গোৱালপাৰা চহৰৰ নটসূৰ্য ফণী শৰ্মা ভৱনত আয়োজন কৰা প্ৰশিক্ষণ কাৰ্যসূচীত আৰক্ষীৰ মাণ্ডলিক আৰু খণ্ড বিষয়াসহ তিনিশগৰাকী আৰক্ষীক প্ৰশিক্ষণ প্ৰদান কৰা হয় ইফালে যোৰহাট লোকসভা সমষ্টিৰ দ্বিতীয় নিৰ্বাচনী ব্যয় নিৰীক্ষণ বৈঠকখন আজি যোৰহাট জিলাৰ আৱৰ্ত ভৱনত সভাকক্ষত অনুষ্ঠিত হ'ব ব্যয়ৰ্যবেক্ষক অশোক কুমাৰ ছুথাৰে যোৰহাট লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়োৱা প্ৰাৰ্থীসকলৰ নিৰ্বাচনী ব্যয় পৰীক্ষণ কৰে ইয়াৰ লগতে আটাইকেইটা ৰাজনৈতিক দলৰ ব্যয়ৰ হিচাপ পৰীক্ষণ কৰা হয় অহা সোতৰ এপ্ৰিলত পুনৰ এই পৰীক্ষণ কাৰ্যসূচী সম্পন্ন কৰা হ'ব আনহাতে বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে নিযুক্তক কপিল মণ্ডল আজি বিয়লি বঙাইগাঁও জিলাত উপস্থিত হয় বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত বঙাইগাঁও আৰু অভয়াপুৰী বিধানসভা সমষ্টিৰ নিৰ্বাচনী প্ৰস্তুতিৰ বুজ লবলৈ পৰ্যবেক্ষকগৰাকীয়ে তিনিদিনীয়া কাৰ্যসূচীৰে জিলাখনত উপস্থিত হৈছে জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত আৰক্ষী আৰু প্ৰশাসনিক বিষয়াসকলৰ সৈতে অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি পৰ্যবেক্ষকগৰাকীয়ে সমষ্টি দুটাক নিৰ্বাচনী কাৰ্যকলাপৰ বুজ লয় কৰিমগঞ্জ জিলাৰ জিলা আয়ুক্তই লোকসভা নিৰ্বাচন উপলক্ষে ৰাজ্য চৰকাৰৰ অধীনস্থ সকলো কাৰ্যালয় আৰু অনুষ্ঠানৰ মুৰববীলৈ পত্ৰ প্ৰেৰণ কৰি নিৰ্বাচনী কৰ্তব্য পালনৰ বাবে নিযুক্তি পত্ৰ জাৰি কৰাৰ বিষয়ে অৱগত কৰে এই উপলক্ষে চৰকাৰী বন্ধৰ দিন হোৱা সত্বেও চৈধ্য আৰু পোন্ধৰ এপ্ৰিলত কাৰ্যালয় আৰু শিক্ষানুষ্ঠানসমূহত সীমিত সংখ্যক কৰ্মচাৰী নিশ্চিত কৰিবলৈ অনুৰোধ জনোৱা হৈছে সমাগত লোকসভা নিৰ্বাচনত কেইবাখনো ৰাজ্যৰ প্ৰাক্তন আৰু মুখ্যমন্ত্ৰীৰ পুত্ৰই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিজেপি নেতৃতাধীন এন ডি এ হৈ ডিব্ৰুগড় সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইফালে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ো যোৰহাট সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে ইফালে বিজেপিয়ে হাৰিয়ানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মনোহৰ লাল খাটাৰক কৰ্ণেল সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে উত্তৰাখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱাটক হৰিদ্বাৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিছে ইফালে ছট্টিশগড়ত প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেশ বাঘেলকৈ ৰাজন খৰিব ৰাজন গাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বাসবৰাজ মুম্বাইক হাবে ৰাজ্যখনৰ আন এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী জগদীশ ছট্টাৰক বেলগ্ৰাম সমষ্টিৰ পৰা বিজেপিয়ে প্ৰাৰ্থিত্ব দিছে জনতা দল ছেকুলাৰ কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱগড়াৰ পুত্ৰ এইচ ডি কুমাৰাস্বামী মাণ্ডিয়া লোকসভা আসনৰ পৰা প্ৰাৰ্থিত্ব দিছে মধ্যপ্ৰদেশৰ চিলবাৰা সমষ্টিৰ পৰা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথৰ পুত্ৰ নকুল নাথে কংগ্ৰেছ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইফালে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা হিন্দুস্তানী আছাম মৰ্চা ছেকুলাৰ নেতা জীতন ৰাম মাঝিয়ে এন ডি এৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আই পি এল ক্ৰিকেট প্ৰতিযোগিতাত আজি মোহালীত হ'বলগীয়া এখন খেলত পঞ্জাৱ কিংছ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন সদ্ধিয়া সাত বজাত আৰম্ভ হ'ব ইপিনে দেলহী কেপিটেলছে যোৱা নিশা লক্ষ্ণৌত অনুষ্ঠিত এখন খেলত লক্ষ্ণৌ ছুপাৰ জায়ছক ছয় উইকেটত পৰাজিত কৰে ৰাজ্যজুৰি পৰম্পৰাগত ৰীতি নীতিৰে গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি গৰু বিহু পালন অসমীয়া নৱবৰ্ষ আৰু ৰোৱালী বিহু উপলক্ষে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উখল মাহল পৰিৱেশ প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণি লৈ তিনিদিন বাকী থকা অৱস্থাত ৰাজ্যত ৰাজনৈতিক দলসমূহৰ প্ৰচাৰ শীৰ্ষ পৰ্যায়ত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ নাগালেণ্ডত নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত বিভিন্ন জিলাত ভোটদাতাক সজাগ কৰাৰ বাবে প্ৰশাসনৰ ব্যাপক কাৰ্যসূচী আৰু আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ মোহালিত হ'বলগীয়া এখন খেলত পাঞ্জাৱ কিংছ আৰু ৰাজস্থান ৰয়েলছৰ মুখামুখি